নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকক মাংস কেনেকৈ বনাম আমি এবাৰ দেখাওঁ বুলি ভাবিলোঁ এই দেখিছে মই মাংসৰ লগত মছলা লৈ লৈছোঁ অলপ নৰসিংহ লৈ লৈছোঁ এটা পিঁয়াজ কাটি লৈছোঁ এটা নহৰু লৈছোঁ জলকীয়া তিনিটা লৈছোঁ আদা এটুকুৰা লৈছোঁ জলকীয়া নহৰু এয়া ধুনীয়াকৈ খুন্দি ল'ব লাগিব মই পিঁয়াজ কাটি লৈছোঁ নৰসিংহ পাত ধুনীয়াকৈ ধুই লৈছোঁ লগত মছলা নিমখ হালধি লৈ ল'ব লাগিব জোখত বোলক তেতিয়াহ'লে মছলাখিনি মঠি লওঁ ধুনীয়াকৈ মই ধুনীয়াকৈ মঠি আছোঁ আপোনালোকে এনেকৈ ধুনীয়াকৈ মঠি ল'ব কেৰাহী পাতি লৈছোঁ এইটো মই এনেকৈ কেৰাহীটো শুকাই ল'বলৈ দিব মই তেল ঢালি দিছোঁ এয়া আপোনালোকে তেলটো খুব ধুনীয়াকৈ গৰম হ'বলৈ দিব এয়া দেখিছে মই মাংসখিনি সম্পূৰ্ণ মুঠি লোৱাৰ পাছত ৰেডি হৈ গৈছে এতিয়া মই তেলটো গৰম হ'লেই মাংসখিনি ঢালি দিম এতিয়া অলপ পাঁচপোন দি ল'লোঁ মোৰ নিমখ হালধি মই চব এড কৰা আছিলে এইখিনি মই ধুনীয়াকৈ লৰাই লৰাই এনেকুৱা কৰি পেলালোঁ দিছেনে এতিয়া আলু দিব লাগিব ইয়াত এতিয়া আলু দি ল'লোঁ আলুখিনি দি অলপ এনেকৈ ভাজি থাকিব দিছেনে এনেকৈ গ্ৰেভি টাইপ কৰি সোমলো ৰাখিব পাৰে আপোনালোকৰ মই আমাৰ ল'ৰাটোৰ কাৰণে অলপ পনীয়া গৈছোঁ যিহেতু পানী ঢালিব লাগিব সেইটো ভাত উঠাই দিলোঁ লগত অলপ চাই যিটো মই গ্ৰেভি টাইপ কৰিম বুলি ভাবিছিলোঁ কিন্তু ল'ৰাটোৰ কাৰণে অলপ পানী ঢালিব লাগিব ল'ৰা বহুত দুষ্ট হৈ গৈছে টেবুলত বহি কেনেকৈ খেলি আছে দেখিছেনে বাৰু আমাৰ ল'ৰাটো মাজে মাজে অকণমান থিয় হৈ দিব উঠিব পৰিব দেখিছেনে কি ধুনীয়াকৈ খেলি আছে উঠি দি বিচাৰিছে দেখিছেনে বহুত দুষ্ট হৈ গৈছে মানে এতিয়া মোৰ চবজিখিনি হৈ গৈছে উতলিছে চবজিটো ৰেড চিলি পাউদাৰটো নাই দিয়া মই জ্বলাটো জলকীয়া তিনিটাই দিলোঁ যিহেতু ল'ৰাটোৱে জ্বলা খাব নোৱাৰে এতিয়া আমি সবজি হয়ে গেছে ধুনকে ভাতও হয়ে গেল সম্পূর্ণ ভাত সবজি খাব লাগে আর বিন্দাস ধুন হয়েছে দিচ্ছে না ভিডিওটি কে পালে চাই যদি ভাল পায় আপনাদের লাইক করব আর মো চ্যানেলটলে যদি নতুনকে তো সাবস্ক্রাইব করব আর থাকা বেলাইকনটা আপনার দবাই দিব আৰু আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পাব সেইটো আৰু আশা কৰোঁ যেন আপোনালোকে ভিডিঅ'টো চাই সম্পূৰ্ণ